Hi guys, welcome back to my YouTube channel. কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। প্ৰথমে সকলোকে নৱবৰ্ষৰ শুভকামনা জনালো। হ্যাপি নিউ ইয়াৰ। আৰু আজি আমি ভিডিঅ'ত কথা পাতিবলৈ গৈ আছো এখন ফাৰ্মৰ প্ৰফিট আৰু লছৰ বিষয়ে। কেনেকৈ আপুনি এখন ফাৰ্ম আৰম্ভণি কৰিলে ফাৰ্মখনৰ প্ৰফিট মাৰ্জিনটো বঢ়াই নিব পাৰিব। কোনবোৰ বস্তু আপোনাৰ ডে টু ডে এক্সপেন্সেছ থাকে আৰু কোনবোৰ বস্তুই সৰু বস্তুই আপোনাৰ ফাৰ্মখন লছৰ ফালে ঠেলি দিব পাৰে। এই বিষয়ে গোটেইখিনি কথা আজি মই ৰিয়েল যিখিনি আমাৰ পাৰ্সোনেল এক্সপিৰিয়েন্স হৈ আছে সেইখিনিৰ পৰা ক'বলৈ গৈ আছো। কষ্ট ব্ৰেকডাউন কৰিম, আমাৰ ফাৰ্মখনৰ এক্সাম্পল ল'ম, আমাৰ ডেইৰী ফাৰ্মখনৰ, আৰু ইয়াৰ পিছে আমি পিছৰ ভিডিঅ'ত আমি ছাগলীৰ বিষয়ে কথা পাতিম। কেইজনী গৰু ৰাখিলে কিমানখিনি গাখীৰৰ পৰা আপোনাৰ কিমানখিনি ইনকাম আহিব পাৰে বা কিমান টকাত আপুনি গাখীৰখিনি বিক্ৰী কৰিব লাগিব, এনেকুৱা ধৰণৰ ৰিয়েল যিটো প্ৰেক্টিকেল আমি কিছুমান চেলেঞ্জেছত আহি পৰোঁ ফাৰ্ম এখন কৰিলে, সেই বিষয়ে কথা পাতিম আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে ভাল পাব। কেইটামান পইণ্টৰ ওপৰত বেছ কৰি আমাৰ ফাৰ্মখনৰ প্ৰফিট আৰু লছটো নিৰ্ধাৰিত হৈ থাকে। চাওক, প্ৰথম আপুনি যেতিয়া ফাৰ্মখন কৰিব, ফাৰ্ষ্ট পইণ্টটো হ'ল সিহঁতৰ ফিড কষ্টটো। ছেকেণ্ড পইণ্টটো হ'ল সিহঁতৰ যিটো আপোনাৰ ফাৰ্মখন চলাওঁতে যিকেইজন মানুহ আপুনি লগাব তেওঁলোকক এটা দৰমহা দিব লাগিব। চ' এনেকুৱা ধৰণৰ কিছুমান পইণ্টে আপোনাৰ ফাৰ্মখনৰ প্ৰফিট আৰু লছটো নিৰ্ধাৰিত কৰে। লগতে গাখীৰটোৰ প্ৰাইচটো কিমান পাই আছে সেইটো বস্তুৱে আপোনাৰ প্ৰফিট মাৰ্জিনটো কম বা বেছি কৰাত এটা ডাঙৰ ভূমিকা থাকে। গতিকে প্ৰথম বস্তুটো হ'ল, যেতিয়া আপুনি ফাৰ্ম কৰিবলৈ গৈ আছে, যিটো একদম চিম্পল বস্তু, সেইটো হৈছে আপুনি জীৱ জন্তু ভাল পাব লাগিব। লাইভষ্টক ফাৰ্মিং সকলোৰে বাবে নহয়। যদি আপুনি জীৱ জন্তু ভাল পায় তেতিয়াহ'লে আপুনি লাইভষ্টক ফাৰ্মিঙত সোমাব পাৰে, আপুনি কৰিব পাৰে। আনক দেখা দেখি কৰি পেলাই এইটো ফিল্ডত একেবাৰে নাহিব, কাৰণ ইহঁতৰ লগত যিমানখিনি আপুনি ভালৰ কথা চিন্তা কৰে সিমানেই আকৌ কিছু বেয়াও আছে, যিখিনিৰ লগত আপুনি ফেচ কৰিব লাগিব যেতিয়া আপুনি লাইভষ্টক ফাৰ্মিং আৰম্ভণি কৰিব। ভিতৰলৈ আমি লাহে লাহে সোমাই আহোঁ। আমাৰ দুইফালে আপোনালোকে আমাৰ ডেইৰী ফাৰ্মখনৰ আমাৰ গৰুকেইজনী দেখি আছে। এই লাইনটোত আমাৰ গোটেইখিনি যিখিনি লেকটেশ্যনত আছে বৰ্তমান, যিখিনি খীৰাই আছোঁ আমি, সেইকেইজনী গাই আছে। আৰু এইফালে আপোনালোকে দেখিব ইয়াতে আছে হেইফাৰ কেইজনী, মানে কাল্লা যিকেইজনী অলৰেডি মানে এইজনী প্ৰেগনেণ্ট হৈ আছে, সিহঁত এতিয়ালৈকে মানে প্ৰেগনেণ্ট হোৱা নাই, কম বয়স হৈ আছে সিহঁতৰ। চ' ফাৰ্মখনৰ প্ৰথম বস্তুটো হ'ল আপুনি নিজে ফাৰ্মখনত, যদি আপুনি বিগিনাৰ হয়, যদি আপুনি আৰম্ভণি কৰিবলৈ লৈছে, আপোনাৰ নিজৰ পৰিয়ালটোৰ এটা ডাঙৰ ৰোল থাকে। পৰিয়ালটোৱে নিজে আপোনাৰ ফাৰ্মখনত জড়িত হ'ব লাগিব। যদি পৰিয়ালটো জড়িত হৈ আছে তেতিয়াহ'লে এটলিষ্ট পৰিয়ালৰ দুজন মানুহ যদি জড়িত হৈ থাকে তেতিয়াহ'লে আপোনাৰ গোটেই পইচাখিনি আপোনাৰ নিজৰ হ'ব। মই যেতিয়া ডে টু ডে সদায় সিহঁতৰ লগত জড়িত হৈ থাকোঁ, ফাৰ্মত ব্যস্ত হৈ থাকোঁ, এটা বস্তু মই অনুভৱ কৰোঁ, সেইটো হৈছে আমাৰ যিকোনো এটা বিজনেছ কৰিলে বা যিকোনো এখন ফাৰ্ম কৰিলে আমাৰ যিটো লেবাৰ মেনেজমেণ্ট, সেইটো হৈছে বহুত এটা মেজৰ পাৰ্ট অফ দ্য ইনকাম আপোনাৰ পৰা লৈ যায় সেই বস্তুটোৱে। যদি আপুনি বেছি মানুহ লগোৱাই দিয়ে তেতিয়াহ'লে আপোনাৰ কি হয়, পইচাটো আপোনাৰ তেনেকৈ ওলাই গুচি যায়, ইনকামটো। আমি এটা ফিক্স এমাউণ্ট অফ পইচা ইহঁতৰ পৰা ডেইলি পাই থাকোঁ। ইহঁতৰ নিজৰ কিছু এক্সপেন্স থাকে, যেনে দানা দিয়া হওক বা আপুনি গাখীৰখিনি লৈ গৈ বিক্ৰী কৰালৈকে, সেইটো পইণ্টলৈকে মই যাম, কিন্তু তেতিয়াও এটা এক্সপেন্স থাকে, তেলৰ খৰচ এটা থাকে। চ' সেইখিনি সময়ত যদি আমি বেছিকৈ মানুহ লগাই দিওঁ তেতিয়াহ'লে আমাৰ একেবাৰে সপ্তাহটোৰ মূৰত বা মাহটোৰ মূৰত আমাৰ হাতত পইচা একেবাৰে নাথাকে। চ' প্ৰথম কথা হ'ল, যদি এজ এ বিগিনাৰ কৰি আছে, প্ৰথম কথাটো হৈছে গৰুকেইজনী অনাৰ পিছত আপোনাৰ 6 মাহমানৰ আপোনাৰ এটা পইচা থাকিব লাগিব। যেতিয়া আপুনি ফাৰ্মখন আৰম্ভণি কৰিব, এনেকুৱা নাহিব যে আপুনি গোটেই পইচাটো দি শ্বেডটো বনাই দিব আৰু লগতে মানে গৰুকেইজনী কিনিব বা এনিমেলকেইটা কিনিব, সেইটো কথা নহয়। আমাক সিহঁতক খুৱাবলৈও মোটামুটি 6 মাহৰ এটা ৰানৱে লাগিব। সেই 6 মাহত আমি কামটো কৰোঁতে শিকিম। চ' যিটো প্ৰথম বস্তু সেইটো হৈছে লেবাৰ মেনেজমেণ্টটো, যিটো মই আগতে ভাবিছিলোঁ যে ফিডটো বহুত ইম্পৰ্টেণ্ট, মানে ফিডেই গোটেইখিনি লৈ যায়, কিন্তু একচুৱেলি সেইটো নহয়। ফিডতকৈও বেছি লেবাৰ মেনেজমেণ্টটো এটা ডাঙৰ ৰোল প্লে কৰে। ফিডটো আপুনি কণ্ট্ৰল কৰিব পাৰিব, কিন্তু আপুনি যদি মানুহ বেছি লগাই দিয়ে তেতিয়াহ'লে সেইটো কণ্ট্ৰল কৰা খুব দিগদাৰ হৈ যায়। চ' যিটো কথা আমি পাতি আছিলোঁ যে পৰিয়ালটো ইনভলভ হোৱাটো বেষ্ট হয়। যদি আপুনি লাইফষ্টাইল ফাৰ্মৰ পৰা গোটেইখিনি পইচা আপোনাৰ নিজৰ হ'ব যদি আপুনি এই কামটো কৰি আছে। দুজন মানুহ যদি পৰিয়ালটোৰ লাগিছে, এনাফ, দুজন মানুহ লাগিলেই এনাফ। তাৰপিছত আপুনি যদি প্ৰয়োজন হয় আপুনি এজন মানুহ লগাব পাৰে। এজনতকৈ বেছি মানুহ লগালে কিন্তু মানে মই এইটো কথা কৈ আছোঁ যে বহুত গাখীৰৰ কথা কোৱা নাই। 100+ গাখীৰ হ'লে 100+ এনিমেল ৰাখিব লাগিলে, সিমানখিনি কেপাচিটি আপোনাৰ ফাৰ্মখন হ'লে মানুহ দুজন হ'ব পাৰে। কিন্তু যদি আপোনাৰ বিল' 50 গাখীৰ আছে, একেবাৰে আপুনি এজন মানুহতকৈ বেছি মানুহ ৰাখিব নোৱাৰে। এজন মানুহ ৰাখিলে আপোনাৰ মিনিমাম 400 টকা হাজিৰা হ'ব। আজিৰ মই যিটো মানে 400 টকা সিহঁতৰ যিটো ডেইলি ৱেজ এটা এজন মানুহক দিব লগা, সেইটো পইচা হৈছে মোটামুটি 400 টকা, কাৰোবাৰ অলপ বেছিও হ'ব পাৰে, কাৰোবাৰ 500 টকাও হ'ব পাৰে। গতিকে সেই পইচাটো আপুনি এজনতকৈ বেছি লগালে আপোনাৰ নহ'ব। আৰু যদি পাৰে একেবাৰে নলগাকৈ হ'লে গোটেইখিনি পইচা আপোনাৰ, কাৰণ ইমানখিনি কষ্ট কৰি আমি আল্টিমেটলি কিয় কৰোঁ এইটো বস্তু, যাতে আমাৰ এটা ভাল ইনকাম হওক। যদি ইনকাম আমি কৰিব নোৱাৰোঁ তেতিয়াহ'লে এই মটিভেশ্যনটো, সদায় ইহঁতৰ লগত লগা মটিভেশ্যনটো ক'ৰবাত নোহোৱা হৈ যায়। আল্টিমেটলি বিজনেছটো আমি সদায় এইটো কাৰণে কৰোঁ যাতে আমি পইচা এটা ভাল ইনকাম কৰিব পাৰোঁ। এইটো হৈ গ'ল ফাৰ্ষ্ট পইণ্ট, যিটো হ'ল আমাৰ লেবাৰ মেনেজমেণ্ট বা আমি নিজে জড়িত হোৱা পইণ্টটো। ইয়াৰ পিছতে হৈ গ'ল
আমাৰ যিটো সিহঁতক দানা দিয়া খৰচ মানে গৰুকেইটাৰ নামত আমাৰ ডেইলি কিমানখিনি খাদ্য আমি কিমানখিনি দানা আমি খৰচ কৰি আছোঁ কিমানখিনি দানা আমি সিহঁতক দি আছোঁ আপোনাৰ দানাৰ বস্তাটোৰ ওজন 50 কেজি 50 কেজি বস্তাটো আপোনাৰ কিমান দাম হ'ব সেই দামটোৰ ওপৰত নিৰ্ধাৰিত কৰি আপোনাৰ ফাৰ্মখনৰ প্ৰফিট লছ মাৰ্জিনটো বহুত আপ ডাউন হ'ব পাৰে আৰু এটা কথা হ'ল যিটো মানে আমি কিমান এমাউণ্ট দিম এজনী গৰুক সেই বিষয়ে নলেজ থকাটো বহুত দৰকাৰী কিন্তু প্ৰথম যিটো ছেকেণ্ড পইণ্ট সেইটো হৈছে মেইনলি ফিডৰ ওপৰত ফিডৰ কষ্টটো কণ্ট্ৰল কৰা আৰু ভাল ফিড এটা দিয়া দুটা বস্তু আমি চাব লাগিব যাতে ফিডটো ভাল পাইছে আৰু লগতে সিহঁতৰ যিটো কষ্টিং হয় ফিডটোৰ সেইটো ভাল হয় সেইটো মানে আমাৰ বেলেঞ্চত থাকে গতিকে আমি যদি আমাৰ নিজৰ এক্সাম্পল দিওঁ মই আপোনালোকক আমাৰ নিজৰ ফাৰ্মৰ এক্সাম্পল দিব বিচাৰিছোঁ আমি ফাৰ্ম কৰি থকা বহুত বছৰ হ'ল বহুত টাইমত বহুত ধৰণৰ গৰু আমাৰ ফাৰ্মত আহিছে বহুত বেলেগ বেলেগ ধৰণৰ কেপাচিটিৰ গৰু আহিছে বহুত ধৰণৰ মানুহ আহিছে যিবোৰ আমাৰ ফাৰ্মত কাম কৰিছে তেওঁলোকৰ দৰমহাৰ কথা আছে এনেকুৱা ধৰণৰ যোৱা 20 বছৰে আমি ডেইৰী ফাৰ্মিঙৰ লগত জড়িত হৈ আছোঁ আপছ এণ্ড ডাউনছ বহুত দেখিছোঁ কিন্তু পাৰ্চনেলি যেতিয়া মই লাগিছোঁ তেতিয়া মই দেখিছোঁ যে আমাৰ কিছুমান সৰু সুৰাকৈ থাকি মানে ভুল থাকি যায় আৰু যিবোৰ ভুলৰ কাৰণে আমি এণ্ড অফ দ্য ডে আমি লছ ফেচ কৰিব লগা হৈ যায় এটা কথা ঠিক কৰি লওক যে বিজনেছত সদায় প্ৰফিট লছ থাকিবই কিন্তু আমি ভাবিব লাগিব যে কেনেকৈ আমি প্ৰফিট মাৰ্জিনটো বনাই ৰাখিব পাৰোঁ আমি এটা এক্সাম্পল ধৰি লওঁ আমাৰ গাখীৰ আছে যেনিবা আপোনাৰ নিজৰ ফাৰ্মখনৰ কথা ধৰি লওক যিকোনো এটা নাম্বাৰ এক্স নাম্বাৰ এটা আমি ধৰি লওঁ 30 লিটাৰ আছে বা 50 লিটাৰ আছে বা কাৰোবাৰ তাৰ তলতো থাকিব পাৰে আৰু যিখিনি বেছি আছে সেইখিনিটো কথা অলপ বেলেগ ধৰণৰ হৈ যাব কেলকুলেশ্যনটো কিন্তু যদি আমি ধৰোঁ আমাৰ মোটামুটি যদি 10জনী আমাৰ 10টা এনিমেল আছে আমাৰ তাৰ ভিতৰত আমাৰ 6টাই গাখীৰ দি আছে বা 4টাই দিয়া নাই সেনেকুৱা ধৰণৰ এটা কেলকুলেশ্যন যদি আমি কৰি লওঁ তেতিয়া আমি ভাবোঁ যে আমাৰ দিনটোত 50 কেজি দানা এটা আমাৰ দিনটোত লাগিব তাৰ লগত আমি কিবা এক্সট্ৰা দিব পাৰোঁ নেকি বহুতে চাপৰ দিয়ে দানা খৰচটো কমাবলৈ বা কিবা কিবি বহুত ধৰণৰ ট্ৰাই কৰে কিন্তু একচুৱেলি চাপৰৰ দামটো ইমান কম নহয় গতিকে যিটো মই পাৰ্চনেলি পাইছোঁ আমি সেইকাৰণে সদায় আমাৰ যিটো মেইন ফিড আছে যিটো কনচেনট্ৰেট ফিড আছে তাৰ লগত আমি বিয়াৰ ৱেষ্টৰ ইউজ কৰোঁ বিয়াৰ ৱেষ্টটো এটা খুব ভাল ফিড হয় সেই বিষয়ে মোৰ পুৰণা ভিডিঅ'ত মই বহুতবাৰ কৈছোঁ আজি সেই বিষয়ে কথা নাপাতোঁ কিন্তু বিয়াৰ ৱেষ্ট আৰু আমাৰ যিটো কনচেনট্ৰেট ফিড এই দুটাৰ যেতিয়া কম্বিনেশ্যন কৰোঁ তেতিয়া কি হয় আমাৰ কষ্টটো কমি যায় ফৰ এক্সাম্পল আমাৰ যিটো এক বেগ যিটো আমাৰ কনচেনট্ৰেট ফিড সেইটোৰ দাম হৈ গ'ল 1250 টকা বা 20 টকা কিবা এটা দাম সেনেকুৱা ধৰণৰ আমি ধৰিলোঁ আমাৰ ক্ষেত্ৰত বৰ্তমান আমি 1220 টকাত এটা মিৰাম্বিকা বুলি দানা এটা আমি দি আছোঁ বৰ্তমান আৰু লগতে আমি ইউজ কৰি আছোঁ বিয়াৰ ৱেষ্ট এই দুটা দানা যেতিয়া কম্বাইন কৰোঁ তেতিয়া মোৰ খুব কমতে একদিনৰ মানে এটা দিনত মোৰ 50 কেজি দানাটো মোৰ ব্যৱহাৰ হয় গৰুৰ নামত আৰু একচুৱেলি ইয়াৰ ভিতৰৰ পৰা মই ছাগলীকো অলপমান দানা গৰুৰ যিটো কেটেল ফিড আছে সেইটোৰ পৰা ইউজ কৰোঁ বহুত নহয় খুব কম কিন্তু মোৰ 10টা এনিমেলত মোৰ দিনটোত 50 কেজি দানা এটা মোটামুটি লাগি যায় সেইখিনি যদি মোৰ হয় তেতিয়াহ'লে মোৰ মোটামুটি মানে ধৰক যে 1200 টকা সেইটো থাকিলে আমাৰ 1220 টকা থাকিলে ফিডটো আৰু লগতে 400 টকামানৰ বিয়াৰ ৱেষ্ট আমি 50 কেজিৰ আমাৰ দৰকাৰ হয় সেইটো আমাৰ 400 টকামান হৈছে সেইখিনিৰ ভিতৰত থাকিলে মোৰ কষ্টটো মানে বেলেঞ্চত থাকে কিন্তু যদি মই অলপমান ওপৰত গুচি যাওঁ তেতিয়া মোৰ গোটেই প্ৰফিট মাৰ্জিনটো গুচি যাব হাতৰ পৰা যদি মোৰ 50 লিটাৰ গাখীৰ আছে মই কোনটো ৰেটত বিক্ৰী কৰি আছোঁ সেইটো এটা ডাঙৰ পইণ্ট আমাক মোটামুটি আমাৰ 45ৰ পৰা 60ৰ ভিতৰত আমাৰ প্ৰাইচ থাকিবই লাগিব তাৰ ওপৰত থাকিলে ৱেল এণ্ড গুড বহুত ভাল কথা কিন্তু এটলিষ্ট 45ৰ ওপৰত প্ৰাইচ পাবই লাগিব তাৰ তলত যদি আপুনি প্ৰাইচ পায় গাখীৰৰ তেতিয়াহ'লে আপোনাৰ ফাৰ্মখন কৰাৰ কোনো এয়া নাথাকে কাৰণ আমাৰ লাভ নহয় এইটো বস্তু আপুনি এটা ভাল ৰেট বিচাৰি যেনেকৈ ধৰণে হওক মাৰ্কেটিং কৰক ওলাই যাওক ডাইৰেক্টলি কাষ্টমাৰক দিয়ক কিন্তু মুঠতে আমি এটা ভাল ৰেট পাব লাগিব মোৰ চেষ্টা সদায় আছে যে 60 টকা মই মিনিমাম পাব লাগে আৰু যদি নাপাওঁ তেতিয়াহ'লেও মই মিনিমাম 50 ৰুপিজটো মই পাবই লাগিব 50 to 60ৰ ভিতৰত মই থাকিব লাগে আৰু এই ফিড আৰু লেবাৰৰ বস্তুটো ফিড আৰু কাম কৰা মানুহজনৰ বা কাম কৰা মানুহ দুই এজন যিজন লগাইছে আপুনি এইখিনিৰ ওপৰতে গোটেই ফাৰ্মখনৰ বস্তুটো সোমাই আছে যদি আপুনি ভাবিছে ফাৰ্মখন কৰি আপোনাৰ ঘৰখন চলিব তেতিয়াহ'লে দুজন মানুহ পৰিয়ালৰ ফাৰ্মত ব্যস্ত হ'ব লাগিব আৰু তাৰপিছত লগতে ফিডৰ কষ্ট আমি একদম বেলেঞ্চত মিলাই নিব লাগিব এইকেইটা বস্তু যদি থাকে তেতিয়াহ'লে আমাৰ লছ হোৱা কোনো কথা নাই এইকেইটা হ'ল মেইন পইণ্ট আৰু ইয়াৰ পিছতে যিবোৰ হ'ল সেইবোৰ হৈছে ইহঁতক ইঞ্চুৰেঞ্চ কৰা বা ইহঁতৰ যিটো ডে টু ডে বাকী মিনাৰেল মিক্সচাৰ বা কেলচিয়াম এইখিনি খৰচ সেইখিনি খৰচো আপোনাৰ ইয়াৰ ভিতৰত আহি যাব যদি আপুনি মানে এই প্ৰথম পইণ্টকেইটা বেলেঞ্চ কৰি চলিব পাৰে আপোনাৰ ডেইলি যিখিনি গাখীৰ আছে যদি আমাৰ ক্ষেত্ৰত আমি কওঁ আপোনালোকে নিজৰ কেলকুলেশ্যনটো কৰি ল'ব যদি আমি 50 লিটাৰ গাখীৰ আমাৰ আছে তাই যদি মই 40 বা 45 লিটাৰ গাখীৰো মই 60 ৰুপিজত বিক্ৰী কৰোঁ তেতিয়াও যদি মই 40 ধৰিছোঁ তেতিয়াহ'লে এৰাউণ্ড 2400 টকামান হ'ব আৰু আপোনাৰ যিটো মানে 2500ৰ ভিতৰত থাকিব আৰু যিখিনি মই যেনিবা 15 লিটাৰ গাখীৰ মই অলপ কম দামত বিক্ৰী কৰিছোঁ কিবা কিবি কাৰণত তেতিয়া মোৰ সেইটো ৰেট থাকিব মোটামুটি 750 বা 800ৰ ভিতৰত
তো এৰাউণ্ড 50 ৰুপিজ মানত যদি মই ধৰোঁ, তো তেতিয়াহ'লে 3000ৰ ওপৰত আপোনাৰ ডেইলি ইনকাম, ডেইলি ৰেভিনিউ আহিব। ইনকাম বুলি ক'ব নোৱাৰোঁ, সেইটো ডেইলি পইচা আহিব। তাৰ পৰা আমি ফিড কষ্টটো যদি কাটি দিওঁ, 1200 টকা বা তাৰ লগত আৰু 300 টকা ধৰিলোঁ, 1500 টকামান যদি কাটি, তেতিয়াও 1500 টকা আপোনাৰ, বা 1500 টকা একচুৱেলি নাযায় আপোনাৰ ফিডত, তাতকৈ কমাই যাব, কিন্তু ষ্টিল মানে সেইখিনিমান ধৰিব পাৰোঁ আমি। তেতিয়া আমাৰ মোটামুটি 1500ৰ ভিতৰত আমাৰ হাতত থাকি যায় ডেইলি। এতিয়া সেই পইচাটো আপুনি যদি কাম কৰা মানুহ লগায়, তেতিয়াহ'লে তাৰ পৰা আৰু 400 টকা এটা আপুনি বা 500 টকা এটা আপুনি ওলাই দিব লাগিব। তাৰপিছত থকা পইচাখিনি হ'ল আপোনাৰ নিজৰ পইচা, ইনকাম যিখিনি। চ' সেইকাৰণে আমি, মোৰ মতে এনেকুৱা নহয় যে মানে আমি বহুত গাখীৰ থাকিলেহে আমাৰ প্ৰফিট হ'ব, তেনেকুৱা নহয়। যদি গাখীৰ কম আছে, আপুনি বাকী বস্তুবিলাকত খৰচটো কমাই আনিব লাগিব। ইহঁতক আমি ডেইলি খাদ্য দিবই লাগিব, সেইটোত আমি একো কৰিব নোৱাৰোঁ। কিন্তু যিটো বাকী খৰচ আছে আমাৰ, সেইবোৰ আমি নিশ্চয় কম কৰিব পাৰোঁ। পৰিয়ালটো ইনভলভমেণ্ট এইটো বস্তুত সদায় দৰকাৰ, তেতিয়াহ'লে আপোনাৰ ফাৰ্মখনৰ পৰা ইনকাম সদায় থাকিবই। চ' এইটো হৈ গ'ল অভাৰঅল যিখিনি মেইন পইণ্ট কথাখিনি। আৰু ইয়াৰ পিছত হৈ গ'ল ইঞ্চুৰেঞ্চ বা এইখিনি কথা। ইঞ্চুৰেঞ্চৰ বিষয়ে মই এটা ডিটেইল ভিডিঅ' ইয়াৰ পিছত বনাম, য'ত আমি গৰু ইঞ্চুৰেঞ্চৰ কথা পাতিম। কাৰণ গৰু এটা হ'ল কি, এটা ডাঙৰ এটা এনিমেল হয়, যাৰ দামো বহুত বেছি আজিকালি। চ' এইটো বস্তু যদি আমি ইঞ্চুৰেঞ্চ নকৰাওঁ, তেতিয়া কোনোবা সময়ত লিভিং বস্তু হয়, জীয়াই থকা বস্তু, যিকোনো ধৰণৰ বেমাৰ আজাৰ হওক বা কিবা এটা হয়, মৰ্টেলিটি হোৱাৰ বা মৰাৰ চান্সটো থাকে। গতিকে ইঞ্চুৰেঞ্চটো খুবেই দৰকাৰী। সেইটো আমি কৰিম এটা ভাল ভিডিঅ' এটা, নেক্সট ভিডিঅ' এটাত মই ভালকৈ সেইটো বিষয়ে কথা পাতিম। আজি ভিডিঅ'টোত মই মেইনলি যিকেইটা পইণ্ট কৈছোঁ, সেইকেইটা হ'ল আপোনাৰ লেবাৰ মেনেজমেণ্টটো আৰু হ'ল ফিডৰ বস্তুটো। তাৰপিছত আপোনাৰ খৰচটো বাদ দি মেলি আপোনাৰ পইচা এটা থাকিব, আৰু সেই পইচাটো আপোনাক এটা মটিভেশ্যন দিব ডেইলি। চ' সেই যদি ছেভিংছখিনি আমি কৰিব পাৰোঁ, তেতিয়াহ'লে ডেইৰী ফাৰ্মিং নিশ্চয় আপুনি কৰিব পাৰে। আৰু এনেকুৱা নহয় যে মানে বহুতখিনি পইচা আপুনি সোমাই দিব, সেনেকৈ নহয়। আপুনি যদি দুজনী কৰিছে, তেতিয়াহ'লে আপোনাক দৰকাৰেই নাই লেবাৰৰ। 2জনী 3জনী 5জনী গৰুলৈকে আই থিংক মই ভাবোঁ যে আপোনাক কাম কৰা মানুহ এজনৰ প্ৰয়োজন নাই, যদি পৰিয়ালটো লাগে নিজে। আপুনি আৰু এটা বস্তু হয় ইয়াতে, আপুনি ৰাতিপুৱা সোনকালে উঠিব লাগিব গৰুৰ লগত। আপুনি দেৰিকৈ উঠিব নোৱাৰে। গৰু বা যিকোনো লাইভষ্টক ফাৰ্মিং কৰিলে, স্পেচিয়েলি গৰুৰ ক্ষেত্ৰত আপুনি ৰাতিপুৱা জল্দি উঠিব লাগিব। কাৰণ সদায় আমাক ৰাতিপুৱাই দৰকাৰ হয় গাখীৰটোৰ, প্ৰয়োজনটো মাৰ্কেটখন ৰাতিপুৱাই। যদি আমি যিমান দূৰ দেৰি কৰোঁ, সিমানে আমাৰ মাৰ্কেটখনো হাতৰ পৰা গুচি যায়। এইবোৰ বস্তু মই কিয় কৈ আছোঁ, কাৰণ এইবোৰ ধৰণৰ চেলেঞ্জ আমি ডেইলি পাই থাকোঁ। আমি নিজে কৰোঁতে গম পাই থাকোঁ যে কোনখিনিতে আমি পিছ পৰি আছোঁ বা ক'ত আমাৰ বিজনেছটো আমাৰ হাতৰ পৰা ওলাই যায়। চ' যিকোনো বিজনেছ কৰক, একদম ভালকৈ জড়িত হওক। চাকৰি এটা কৰিলেও যিহেতু আমি খুব ফুল টাইম লাগিব লাগে, চ' বিজনেছ এটা কৰিলেও ফুল টাইম লাগক। আৰু পইচাটো বৰ ডাঙৰ ফেক্টৰ। পইচাটো নহ'লে আমাৰ যিটো মটিভেশ্যন কাম কৰা, সেইটো নোহোৱা হৈ যায়। এই মানে এক মৰমো লাগে, মই এনেকৈ কিবা কিবি কৰি আছোঁ তাইৰ লগত। ইহঁতৰ লগত জাষ্ট কিছু সময় আগতে মই লাগি মেলি মানে ওলাই গৈছোঁ ৰাতিপুৱাৰ পৰা। আৰু এইকেইদিন আমাৰ কাম কৰা মানুহৰ অলপ অসুবিধা হৈ আছে। তো যিটো প্ৰব্লেম মই মানে দেখিছোঁ, যে ইমান কষ্ট কৰি আমি ফাৰ্মখন চলাওঁ, কিন্তু এণ্ড অফ দ্য ডে পইচাকেইটা আমি নিজৰ লগত ৰাখিব নোৱাৰোঁ, খৰচ হৈ যায় বা আমি মানুহক দিওঁতে যায়। চ' লেবাৰ মেনেজমেণ্টটো খুবেই দৰকাৰী। আৰু সেইটো বস্তু মেইনটেইন কৰিলে, ফিড কষ্টটো মেইনটেইন কৰিলে আমি নিশ্চয় ভাল ৰিজাল্ট পাব পাৰোঁ ফাৰ্মিঙৰ পৰা। আৰু এইখিনি বস্তু মেইনটেইন কৰিলেহে আপোনালোকে ফাৰ্মিঙত সোমাওক। যদি এইখিনি কৰিব নোৱাৰে, তেতিয়াহ'লে ফাৰ্মিঙত নোসোমাব। আৰু এটা ডাঙৰ পইণ্ট, সেইটো হৈছে ঘিণ কৰিব নোৱাৰে আপুনি। যদি আপোনাৰ ঘিণ আছে, যদি আপোনাৰ ঘিণ লাগে এইবিলাক কাম কৰিবলৈ, তেতিয়াহ'লে আপুনি এইটো ফিল্ডত নাহাই ভাল। আপুনি ইহঁতৰ লগত যেতিয়া কাম কৰিব নহয়, কেতিয়াবা এনেকুৱা ধৰণৰ কিছুমান মানে সময় আহিব, এনেকুৱা ধৰণৰ সিহঁতে বেয়া কৰি, যদি গোবৰ সিহঁতৰ লেতেৰা হয় বা ঢিলা হয় পায়খানা, বা পোৱালি দিলে আপুনি লাৰিব লাগিব, আপুনি নিজে জড়িত হ'ব লাগিব। যদি সেইখিনি কৰিব নোৱাৰে, তেতিয়াহ'লে ফাৰ্মিং ইজ নট ফৰ ইউ। আৰু সেইবিলাক কৰিব পাৰিলেহে আপুনি সোমাওক। চাফ চিকুণতাটো বহুত মেইনটেইন কৰিব লাগে ফাৰ্মত। এইবোৰ যদি হয়, তেতিয়াহ'লে আমি কৰিব পাৰোঁ। আৰু ধৈৰ্যৰো খুব প্ৰয়োজন। এইবিলাক বস্তু অলপমান কি হৈছে মানে, মই মোৰ মনৰ কথাবোৰ কৈছোঁ আপোনালোকক, কিন্তু কি ধৈৰ্যটো খুবেই দৰকাৰ যিকোনো বিজনেছত, স্পেচিয়েলি এই গৰু ছাগলী ধৰণৰ কামবোৰত। এইবোৰ যদি কৰিব পাৰে, তেতিয়াহ'লে নিজৰ এটা ব্ৰীড বনাব লাগিব সময় লগাই। ধৈৰ্যও লাগে, বহুত সময়ত কেতিয়াবা বেয়া সময়ো আহে। চ' খুবেই ধৈৰ্য ধৰি 2-3জন মানুহ ঘৰৰ পৰিয়ালকেইটাই লাগক, আৰু একদমেই খুবেই ধুনীয়াকৈ এই বিজনেছটো কৰিব পাৰি আৰু ভাল ইনকাম কৰিব পাৰি। আপোনাৰ ফাৰ্মখনত এনেকুৱা নহয় যে আপোনাৰ অকল গাইকেইজনীয়ে থাকিব। আপোনাৰ গাইকেইজনীৰ লগতে আপোনাৰ যিকেইজনী পোৱালি, যাৰ গাখীৰ নাই, বা যিবোৰ ড্ৰাই হৈ আছে, যিবোৰ গাভীন আছে, যিবোৰ সৰু পোৱালি আছে, তেনেকুৱা ধৰণৰ পোৱালিও আপোনাৰ বা সেনেকুৱা ধৰণৰ গৰু আপোনাৰ ফাৰ্মখনত থাকিব লাগিব। তেতিয়াহে আপোনাৰ ফাৰ্মখন আগলৈ চলি যাই থাকিব। এইটো বস্তু নাভাবিব যে আপোনাৰ যদি 3জনী আছে, 3জনীয়ে গাখীৰ দিব একেলগে, আৰু আকৌ আপোনাৰ কি হ'ব, এটা সময়ত 3জনীয়ে আকৌ বন্ধ হৈ যাব। তেতিয়া আপোনাৰ ফাৰ্মখন আপুনি কেনেকৈ চলাব? আমাৰ ফাৰ্মখনত আমাক মিল্কিং থকা গৰুও লাগিব, যিবোৰ গাখীৰ দি থকা গৰু আছে। এনেকুৱা লাগিব যিবোৰে গাখীৰ দি থকা নাই, বৰ্তমান ড্ৰাই হৈ আছে, পিছত সিহঁতে প্ৰেগনেণ্ট হৈ আছে, পিছত পোৱালি দিব, বা কিছুমান প্ৰেগনেণ্ট হৈ থকা নাই, যিবোৰ আকৌ আগলৈ আপোনাৰ ফাৰ্মখন চলাই নিয়াত
সুবিধা হয় গতিকে সেইটো প্ৰশ্ন আপোনাৰ মনত আহিব পাৰে যে আমি কিয় আৰু বেলেগকৈ গৰু ৰাখি মানে আৰু কিছুমান ড্ৰাই গৰু ৰাখোঁ বা যাৰ গাখীৰ নাই বা কাল্লা হৈ আছে পোৱালি সেনেকুৱা ধৰণৰ প্ৰশ্ন আপোনাৰ মনত আহিব পাৰে কিন্তু সদায় ফাৰ্মখনত আপোনাৰ এটা বেলেঞ্চত চলিব লাগিব তিনিজনী যদি বৰ্তমান দি আছে সেই তিনিজনীৰ পিছত আকৌ বেলেগ তিনিজনী আপোনাৰ দিব লাগিব আৰু সেই তিনিজনী যিকেইজনী ড্ৰাই হৈ যাব সিহঁতক আকৌ ছেকেণ্ড কেইজনীয়ে চলাব চ' এইটো এটা চাইকেল হয় যিটো মেইনটেইন কৰিব লাগিব দুজনী যদি আনিছে সিহঁতৰ চাইকেলটো তেনেকৈ মেইনটেইন কৰিব লাগিব দুজনীৰ পৰা তিনিজনী তিনিজনীৰ পৰা চাৰিজনী সদায় এটা বস্তু কৰিব লাগিব আৰু যদি এনেকুৱা হয় কেতিয়াবা যে দুজনীয়ে গাখীৰ দিলে একেলগে আৰু পিছত বন্ধও হৈ গ'ল একেলগে তেতিয়াহ'লে আপুনি সেইখিনি সময়ত সিহঁতৰ কাৰণে মানে কিছু পইচা সিহঁতৰ নামত ছেভিংছ কৰিব লাগিব তেতিয়াহে আকৌ ড্ৰাই অৱস্থাত আপুনি সিহঁতক খাদ্য দিব পাৰিব প্ৰেগনেণ্ট অৱস্থাত গাইজনীৰ যত্ন লোৱাটো খুবেই দৰকাৰ তেতিয়াহে আপোনাক সময়ত আকৌ তাই ৰিটাৰ্ণছটো দিয়ে গতিকে অ'ভাৰঅল আমি যিখিনি কথা পাতিছোঁ একদম মই আপোনালোকক প্ৰেক্টিকেল কিছুমান কথা কৈছোঁ যিবোৰ আপুনি ডে টু ডে ফাৰ্ম এখন কৰোঁতে চেলেঞ্জেছ পাব অন নাম্বাৰ বা অন যদি আমি কিছুমান যদি থিয়ৰী ওলাই লওঁ তেতিয়াহ'লে আমাৰ ভাবিম যে ইমান পইচা আহিব ইমান গাখীৰ হ'ব ইমান পইচা আহিব ইমানখিনি ইনকাম হ'ব বহুত পইচা হৈ যাব তেনেকুৱা ধৰণৰ নহয় ৰিয়েল লাইফ চিটুৱেশ্যনবিলাকত বহুত ধৰণৰ বেমাৰ আজাৰো সিহঁতৰ হ'ব পাৰে বহুত ধৰণৰ চেলেঞ্জেছ আহে গতিকে প্ৰথম বস্তু জীৱ জন্তু ভাল পাব লাগিব তাৰপিছত হৈ গ'ল ঘিণ কৰিব নোৱাৰে আপুনি সদায় সিহঁতৰ লগত লাগিব পাৰিব লাগিব সেই শক্তি থাকিব লাগিব আপোনালোকৰ লগত আৰু লগতে পৰিয়ালটো জড়িত হৈ থাকিলে খুবেই ভাল জড়িত হৈ থাকিলে আপোনাৰ একদমেই পইচাটো নিজৰ হ'ব আৰু ফিড কষ্টটো সিহঁতৰ মেইনটেইন কৰি চলিব লাগিব এইকেইটা বস্তু যদি আপুনি মেইনটেইন কৰি চলে গৰুজনীৰ ইঞ্চুৰেঞ্চটো কৰাই থয় এনিমেলটোৰ ইঞ্চুৰেঞ্চটো কৰাই থয় যিকোনো লাইফ ষ্টকত তেতিয়াহ'লে আপোনাৰ ৰিস্কটো খুবেই মিনিমাইজ হৈ থাকে আৰু আপুনি এখন প্ৰফিটেবল ফাৰ্ম চলাবলৈ পাৰে আজিৰ ভিডিঅ'টোত মই এইখিনি বস্তু একদমেই মানে কি হৈছে আজি কোনো প্লেন কৰি কৰা নাই বস্তুবোৰ খুব ডাইৰেক্টলি আপোনালোকক কৈছোঁ যিবোৰ মই ডে টু ডে চেলেঞ্জেছ পাই আছোঁ যিটো মই ফেচ কৰি আছোঁ যিবোৰ প্ৰব্লেম চ' মই এইটো বস্তু কি লং ৰানত চলাব লাগিব গতিকে মই সদায় বস্তুবোৰ অবজাৰ্ভ কৰি সেইবোৰৰ পৰা শিকি পেলাই আপোনালোকৰ আগলৈ ভিডিঅ'ৰ মাধ্যমেৰে আগবঢ়াই দি থাকোঁ আৰু আমি আমাৰ যিটো ডেইৰী ফাৰ্মিং ট্ৰেইনিং সেনেকুৱা দুটা ট্ৰেইনিং আমি যোৱা মাহত ডিচেম্বৰ মাহত আমি অলৰেডি কণ্ডাক্ট কৰিলোঁ খুবেই ছাকচেছফুলি খুবেই ভালকৈ আশা কৰোঁ যিসকলে ট্ৰেইনিংটো কৰিছে খুবেই ভাল পাইছে আৰু ইয়াৰ পিছতে আমি জানুৱাৰী মাহত এতিয়া আপোনালোকে চাগে গমেই পাইছে মই মোৰ চেনেলত অলৰেডি দেখালোঁ আমি জানুৱাৰী 8 আৰু 9 তাৰিখে আমি ছাগলী যিটো ফাৰ্মিং ট্ৰেইনিং আমি কৰিবলৈ গৈ আছোঁ ওৱান ডে ৰেচিডেঞ্চিয়েল গোট ফাৰ্মিং ট্ৰেইনিং আৰু ইয়াৰ পিছত আমি চেষ্টা কৰিম যে জানুৱাৰী মাহত আমি দুটা ট্ৰেইনিং কৰোঁ আৰু তাৰপিছত আমি ফেব্ৰুৱাৰীত আকৌ আমি ডেইৰী ফাৰ্মিঙৰ ট্ৰেইনিং কৰিম যোনে যোনে ইচ্ছুক আছে মোৰ লগত যোগাযোগ কৰিব পাৰে স্ক্ৰীণত নাম্বাৰবোৰ দিয়া থাকিব ডেছক্ৰিপশ্যনতো নাম্বাৰ থাকে আপোনালোকে যোগাযোগ কৰিব বহুত বহুত ধন্যবাদ আৰু ফাৰ্মিং কৰি থাকক আগবাঢ়ি থাকক যিকোনো প্ৰশ্ন থাকিলে মোক কমেণ্ট ছেকশ্যনত সুধিব মই উত্তৰ দিয়াৰ চেষ্টা কৰিম ধন্যবাদ